নমস্কার দর্শক, নিউজ এইটিন অসম নর্থ ইষ্টলৈ স্বাগতম। আর আমার হইতে ইসরায়েল জেরুজালেমৰ পৰা আছে হরিপ্রসাদ শর্মা ডাঙরিয়া। বিগত কেবাদিনও ইসরায়েলৰ পৰা যিখিনি যিসমূহ ঘটনা হৈছে তাৰ তেখেতে যি আভাস পাইছে সেই আভাস আমাৰ লগত তেখেতে শ্বেয়ার কৰিছে আৰু আজিও তেখেত আমাৰ সৈতে আছে। আজি আমি যুদ্ধৰ কথাও পাতিম, যুদ্ধৰ পাছৰ সময়কণৰ পাতিম আৰু খুব সোনকালে অকণমান ইসরায়েলৰ কথাও পাতিম। প্রথমে শর্মা ডাঙরিয়া, আমি কব বিচাৰিম যে এতিয়া মোৰ ঘড়িত হৈছে 8:10, ইসরায়েলত কেইটা বাজিছে বর্তমান? ইসরায়েলের টাইম হচ্ছে 5:40 গল। প্রথমে তো আপনার দর্শক নমস্কার জানালো, আপনার চ্যানেল 18 নিউজ 18 কি আছে না? নিউজ 18, হয় নিউজ 18 অসম নর্থ ইস্ট। সকল কর্তালেও নমস্কার জানালো, আপনাকো নমস্কার জানালো নীলদা। প্রথম কথা হল দেখি ভাল লাগিছে আপুনি কুশলে মঙ্গলে আছে, ভালে আছে জেরুজালেমত। আৰু দ্বিতীয় কথাটো সুধিব বিচাৰিম যে আজি যুদ্ধৰ কেইটামান দিন হ'ল, এতিয়া ইজৰাইলে গাজাত এটেক কৰিছে, হামাছৰ ওপৰত এটেক কৰিছে, মাজে মাজে খবৰ আহে যে লেবাননৰ পৰাও ইজৰাইলত এটেক কৰা হৈছে, এনে এক পৰিস্থিতিত জেৰুজালেমত আপুনি কোন কি পৰিস্থিতিত আছে, আপুনি কেনেকুৱাকে আছে? ওভারঅল ইসরায়েল বলি কলে এটা তো আর আতঙ্ক সৃষ্টি হয়েছে, এতে আমার অল্প ভয় লাগি আছে। কিন্তু জেরুসালেম ইমান নহয়, এনে বর্ডার এরিয়া হল যিনবোৰ গাজা পট্টির ওচৰৰ যিনবোৰ এস্কলন বলি আছে সেইবোৰ ঠাইত অল্প ভয় ভয় আছে। তাতে আমার ইন্ডিয়ান কাম করা কিছুমান আমার যিনটো মর প্রফেশনত আছো, এটা দুটার মৃত্যু হয়েছে বলেও শুনিছো। সেই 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 নিউজটো পোৱা পিছত আর অল্প ভয় লগাতো, নিশ্চয়তো ভয় হওয়াতো এটা স্বাভাবিক কথা। বর্তমান মই যোৱাকালি আর 2 দিন আগতে যেতিয়া আমার ইসরায়েলি সেনা এতিয়া গাজা পট্টিখন ঘেরাও করে থৈছে, তার মাজতে শুনিল যে লেবানন পৰা হিজবুল্লাহ বলি এটা আতঙ্কারী এইটো সংগঠন আছে, সি এটেক কৰিছে, মিসাইল এটেক কৰিছে বলে শুনিছো। আচ্ছা, হিজবুল্লাহ এফালে এটেক কৰিছে, ইফালে ইজৰাইলে প্ৰত্যুত্তৰ দিছে আৰু খুব কঠোৰভাৱে প্ৰত্যুত্তৰ দিয়া হৈছে, আৰু লগতে বহু ৰাষ্ট্ৰই ইজৰাইলৰ সমৰ্থন দিছে, যুদ্ধত সমৰ্থন দিছে। এনে এক পৰিস্থিতিত আপোনাক ভাৰতবৰ্ষই কিন্তু ইজৰাইলত থকা ভাৰতীয়সকলক ভাৰতলৈ উভতি অনাৰ প্ৰয়াস কৰিছে, এটা বেটছ আহিছে আৰু দুটা বেটছ আহিব, তেনেকুৱাকৈ বেটছ বাই বেটছ অনা হৈছে। আপোনাৰ বন্ধুবৰ্গ আহিছে নেকি হেই ফ্লাইটত? এই জাস্ট 2 ঘন্টা আগতে মই এজন বন্ধুক সি হক করিলো, তেখে ইয়ারে কর্মভূমিত ইসরায়েলের কর্মভূমিত 10 বছর আছিলে, তেখে আজি উভতি গৈ আছে। তেখেতর টিকেট তো আসলে 14 তারিখে, আমার এয়ারপোর্ট তো খোলা নাই, জেনারেল এয়ারপোর্ট তো খোলা নাই, কিন্তু আমার ইন্ডিয়ান গভর্নমেন্টে একটা ইনিশিয়েটিভ লৈছে, যেহেতু বিজয় কিবা একটা সেইটো আছে। তারপর তেখেতে নিজের নাম তো রেজিস্ট্রেশন করেছিল যোৱাকালি, আজি এম্বেসি পৰা ফোন আইলে, হেল্পলাইনৰ ফোন আহিছে যে তোমার টিকেট তো বুক হয়ে গেছে, রাতে 10টা বজাত জেট ফ্লাইট বা স্পাইস জেট কোনবা আছে এইটো আপনার টিকেট তো বুক হয়েছে, আপনি 5:30-6টা বজাত এয়ারপোর্ট আহি যাক বলে জনাইছিল। তারপর তেখেতে মোক ফোন করিলে, বোলে শর্মা মোর ওচৰতে তেখেত কাম করে, বোলে মই গৈ আছো, আজি মোর রাতে 10টাত ফ্লাইট আছে, ইমান ইমান দিনের পর আমি একেলগে আসিলো, আজি তেখেতক সিএফ করব গলো। এই জাস্ট 2 ঘন্টা আগতে মই তেখেতক সিএফ করি, তেখেত ঘর একেলগে আমি খানা খাই পেলাই তেখেতর বেডিং সেডিং রাস্তালো আনি ট্যাক্সিত উঠাই মই জাস্ট আহিলো। এতিয়া সো আপুনি আপোনাৰ বন্ধুক এয়াৰপোৰ্টত এৰি থৈ আহিছে, এনেকুৱা এটা পৰিস্থিতিত আপুনি থাকি গ'ল, আৰু ইমান দিনৰ বন্ধু, 10 বছৰ তেখেতে আছে, 6 বছৰ ধৰি আপুনি আছে, তেতিয়া অকলশৰীয়া লগা নাইনে? কেতিয়াবা গুৱাহাটীলৈ ঘূৰি আহিব মন যোৱা নাইনে? মই তো যাবলে সাজু হয়ে আছিল, মাজতে টিকেট তো মই ক্যান্সেল করছো, এই সময় মই তো যাব বিচাৰিছো, যার যেন মোর বসর লগত আমি একেলগে বহু একেলগে খাও। আজি তেখেতর বিপদ এটা আহি পড়ছে, নিশ্চয় আপনার অবগত, এই নিউজ তো পাইছে সাগে, তেখেতর নাতিয়েক অভি নাতান বুলি নাতিয়েকক আজি যোৱা শনিবারে, এই শনিবারে না তার আগৰ শনিবারে, 10 দিন আজি 9 দিন 9-10 দিন হল, কোনো সন্ধান তেখেতের কোনো সন্ধান নাই, তেখেত সন্ধানহীন হয়ে আছে। এই সময়ত মই বসক এৰি পেলাই যাবলৈ কিনে মনটো মানা নাই, ইমান দিন যদি একেলগে আছো বলে এই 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 দুখৰ সময়ত মই তেখেতৰ লগত আছো। ভৱিষ্যত আশা কৰো যে যদি পৰিস্থিতিটো ভাল হয় তেতিয়া যাম গৈ গুৱাহাটীলৈ, নিজৰ ঘৰৰ পৰিবাৰ সকলোকে চাব মন যায়, এতিয়া হয় পূজাৰো ছিজন, হয়, এটা ভাবিছো পূজাৰ ছিজন। যাম।
এতিয়া পূজাৰো ছিজন হয়। আচ্ছা মোক এটা কথা কওকচোন, আপুনি গুৱাহাটীৰ, ভাৰতবৰ্ষৰ, অসমৰ তাত গৈ আছেগে, ছবছৰ ধৰি আছেগে, অসমৰ বা গুৱাহাটীৰ কি বস্তু আপুনি আটাইতকৈ তাত মিছ কৰে? ঘৰখনটো মিছ কৰে, নিজৰ মানুহক মিছ কৰে, সেয়াটো আছে। বহুতো মিছ কৰো মই, বহুতো বস্তু আছে আমাৰ খানা, মানে খাদ্যৰ গ'লে খাদ্য জলকীয়াটো আমাৰ অসমৰ যেনেকুৱা জলকীয়া ইয়াত নাপায়, ইয়াৰ জলকীয়াটো ইমান জ্বলা নহয়, আমি অলপ জ্বলা খাওঁ। আচ্ছা, তাত আৰু জলকীয়া ৰুটিটো জ্বলা হয়। আমাৰ যিটো ৰুটি, আমি যোনটো ইণ্ডিয়াত ৰুটি খাওঁ, ইয়াত ৰুটিটো মানুহে বহুত কম খায়, নাজানে। ইয়াতে ৰেডিমেড ৰুটিটো পায়, খেয়ে ভাল নালাগে। আৰু ঘৰত বনোৱা সময় নাথাকে। আপোনাকো মই আগৰ এটা নিউজতো মই আপোনাক দিছো যে আমি সপ্তাহত এদিনে বনাওঁ, দুপুৰৰ লাঞ্চটো বনাই থওঁ, 6-5-6 দিন আমি সেইটোৱে গৰম কৰি কিনে মিক্ৰত গৰম কৰি খাওঁ, আমাক সময় নাথাকে। আমাৰ ইজৰাইলৰ এনেকুৱা। আচ্ছা আপোনাক মই এটা কথা সুধো, আপুনি শেষৰ খানাটো কেতিয়া বনাইছিল আৰু কেই নম্বৰ দিন আজি খাই আছে? এই খানাটো মই শুক্রবারে বনাইছিলো, আজি কি বাৰ, আজি দেওবাৰ আজি 3 দিন হল, আৰু 2 দিন চলিব, 5 দিন তো খাম। কি বনাইছিলে? চিকেন বনাইছো, চিকেন কাৰী, তাৰপিছত ভাতটো, ভাতটো মই ডেইলি বনাওঁ, ভাতটোতো সময় নালাগে, 5-10 মিনিট হৈ যায়। চিকেন কাৰী আছিলে আৰু মটৰ পনীৰ বনাইছিলো। সেই এটা চিকেন পনীৰ আৰু মটৰ পনীৰ আপুনি 5-6 দিন খাব, হয়, বাহিৰত খাবলৈ কিমান পৰে? এটা যদি আমি, মই এটা কথা কওঁ, ইয়াত যদি এটা আমি চিকেন বাৰ্গাৰ খাওঁ, তেতিয়াহ'লে চিকেন বাৰ্গাৰটো আমি 70-80 টকাত পাওঁ, তাত আপুনি চিকেন বাৰ্গাৰ এটা খাবলৈ হ'লে কেই টকা দিবলগীয়া হ'ব? ইয়াৰে ইয়াৰে 40-50 টকা লয়, 1,000 টকা পৰে মিনিমাম, এটা ইণ্ডিয়ান বাৰ্গাৰত, মানি 1,000। এটা বাৰ্গাৰত 1,000 টকা পৰে, মানে ইয়াৰে ইয়াৰে 50 টকা পৰে, বুজিছোঁ। হয় মানে আমি 40 বা 50। ইণ্ডিয়ান, আমি, মই যদি ফুৰিব যাবলগীয়া হয় আৰু মই যদি খাবলগীয়া হয়, তেতিয়াহ'লে ইণ্ডিয়ান কাৰেন্সি মতে মই 1,000 টকা দিব লগা হ'ব। আপোনাৰ হয় কাৰেন্সি 50, কিন্তু মোৰ মিনিমাম 1,000 টকা যাব। যদি এটা লাঞ্চ আমি দুইজনে, আমাৰ 2-3 জন বন্ধু যদি খাওঁ এটা লাঞ্চ, সেই সেইখিনি টকা দি চাগে আমি আমাৰ ঘৰত চলাব পাৰোঁ অসমত বা ইণ্ডিয়াত। আপুনি যে তাত কাম কৰে, আপুনি ধৰি লওক পইচাৰ কাৰণেতো কাম কৰি আছে যে ঘৰখন ভালকে চলক, তো মাহৰ শেষত কিমান টকা আপুনি ঘৰলৈ পঠাব পাৰে সব খৰচা কৰি? ইয়াতে মেইন কথাটো হ'ল, মই এতিয়া বৰ্তমান মোৰ বছে মোকতো ফ্লেটটো, এটা ৰুমটো মোক প্ৰভাইড কৰিছে। আটাইতকৈ বেছি খৰচা মানে আপুনি এটা ৰুমটো লৈ যদি বহে, মিনিমাম 1 লাখটো লাগে আৰু ইণ্ডিয়াত। ওৱান ৰুম, এটা ৰুমতে এটাচ এটা বাথৰুম আৰু কিচেন, লগতে 10x15 যদি ৰুম থাকে, আপুনি মিনিমাম 1 লাখ পে' কৰিব লাগে। এটা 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 কোঠালি, লগতে এটা ৰন্ধা ঘৰ আৰু লেট্ৰিন বাথৰুম এটাচড, লেট্ৰিন বাথৰুম সেইটো ভাৰতীয় টকা যদি মূল্যত চাওঁ তেতিয়াহ'লে 1,00,000 টকা দিব লাগিব ইজৰাইলত। 1 লাখ টকা, নহলে 80,000টো 1 লাখ পৰি যায়। যদি ভাল এটা লাগে অলপ ডাঙৰ, তেতিয়াহ'লে 1 লাখ, আৰু কাপোৰ যদি বয় 1 লাখ টকা মিনিমাম পৰে খৰচ আটাইতকৈ বেছি খৰচ, আটাইতকৈ, তাৰপিছত খোৱাটো। তাৰপিছত খোৱাটো। চ' আপুনি এই খৰচখিনি বচাবলৈ কি খাই থাকে যে কমতে হৈ যাওক? আমি এতিয়া কি কৰিছো, কিন্তু কেতিয়াবা ফুৰিবলৈ হলে যাওঁ। এতিয়া মইতো বৰ্তমান মোৰ বছে মোক ৰুমটো প্ৰভাইড কৰিছে, তাৰপিছত আমি মাহত এবাৰ আমাৰ বন্ধুৰ লগত, মানে আমাৰ ইয়াতে যোনটো উইকেণ্ডটো, শুক্ৰবাৰে গধূলি 6টা বা 7টা বজাৰ পৰা ষ্টাৰ্ট হয় শনিবাৰে লৈ, সেই উইকেণ্ডত আমি যাওঁ মাহত এবাৰ। তেতিয়া আমি কি কৰিছোঁ, আমি মিলি কিনে 5-7 জন মানুহে এটা ফ্লেটটো লৈছোঁ, যেনেকৈ 80,000 টকাত। আমি আমি তাতে 8 জন বা 10 জনে মিলি কিনে মান্থলি পে' কৰোঁ, কোনোবা তাতে থাকে, ইহঁতে অলপ বেছি দিয়ে থাকোঁ মানুহবিলাকে। ধৰকচোন মাহত 20-25 হাজাৰ টকাটো তাত খৰচা হয় আৰু, এবাৰ গ'লে 20-20,000 হৈ যায় আৰু এই ভাড়াটো লয়। তেতিয়া আমি কম দিব লাগে, আমাৰ মান্থলি মইতো এইটো ৰুমৰ কাৰণে 300 টকা, ইয়াৰে ইয়াৰে 6-7 হাজাৰ মান পে' কৰিব লাগে। আৰু 1 উইকত যদি আমি 1 লাঞ্চ আৰু 1 ডিনাৰ লওঁ, তেতিয়াহ'লে আপুনি ধৰক 10-15 হাজাৰ টকাত মিনিমাম মাহত ধৰক এটা খৰচা আহে। সেই সেই হিচাপত আমাৰ ইয়াত দৰমহাও এনেকুৱাই আছে, আমি ইণ্ডিয়ান মানে মানুহ যোনবোৰ আছে, মিনিমাম ইয়াতে 1 লাখৰ পৰা 1.5 লাখ টকাটো বচাব পাৰি আৰু, ঘৰত পঠাব পাৰি আৰু। তো আপুনি তাৰ পৰা মানে 1-1.5 লাখ টকা আপুনি আপোনাৰ ঘৰৰ মানুহক পঠিয়াব পাৰে তাত কাম মানে কৰি? মানে এইটো চেভিং আৰু, আমাৰ ইয়াত চেভিং কাম কৰা পিছত হয়তো আপুনি এক্সট্ৰা টাইম পায় শনিবাৰে। যদি ইয়াতে কি আছে, আৰু এটা কথা আপোনাক জনাই থওঁ, যে শনিবাৰে দিনা ইয়াতে একো কাম নকৰে, ইলেক্ট্ৰিক বস্তুবিলাক নালাৰে, মষ্টলি যোনবোৰ অৰ্থডক্স জিউচ হয় সিহঁতে গাড়ী নচলায়, তো ইহঁতৰ কিছুমান কাম থাকে ঘৰত, যদি অলপ হেল্প কৰি দিয়ে বুলি আচ্ছা কয়, আচ্ছা, দুই বন্ধৰ চাৰি দিনত মানে যিসকল একেবাৰে গুড়া জীউ আছে তাত, ইহুদীসকল আছে, তেখেতসকলে গাড়ী নচলায়, বিজুলী বা হয় ইলেক্ট্ৰনিক বস্তু নুচুৱে?
হয় হয় আর সেইখিনি সুবিধা আপোনালোকে লয়। অঁ সেই কবিৰাত আমাক যে কাম নাই বোলে অলপ হেল্প কৰি দিয়ে বুলি কয় আৰু ঘণ্টাৰ 1000 মিনিমাম 1000 দিয়ে আৰু 1200 মান দিয়ে এ আমি 4-5 ঘণ্টা ইহঁতক হেল্প বনাই দিওঁ যে কিচেনত গৈ কিনে অলপ কিবা মানে ধৰকচোন যোনটো ইহঁতৰ চব্বাত যোনটো হয় উইকেণ্ডটো ষ্টাৰ্ট হোৱাৰ 2 ঘণ্টা আগত যদি যায় কিনে 2-3 ঘণ্টা আমি কাম কৰি দিওঁ 2-3 হাজাৰ টকা তাতে পাই যাওঁ আৰু যদি মানুহবিলাকে যায় যাৰ ইচ্ছা আছে কৰিবলৈ কিছুমানে ৰাতিটো কাম নাথাকে ৰাতিটো নাইটত যাই কিনে কামো কৰে যেনেকুৱা কাৰোবাৰ কোনোবা হস্পিটেলত আছে তাৰ মানে এটা মানে এটেণ্ডেঞ্চ কৰি দিব লাগে তো ঘণ্টাৰ 1000 কৰি 10 ঘণ্টা বা 8 ঘণ্টা 7-8 হাজাৰ টকা লয় মাহত 2-4 বাৰ গ'লেতো 30-40 হাজাৰ টকা আহি যায় আপুনি কৰেনে কেতিয়াবা? মই আগতে কৰিছিলোঁ যেতিয়া প্ৰথম প্ৰথম আছিলোঁ তেতিয়া আহোঁতে অলপ পইচাও লগা আছিলে তেতিয়া পৰিস্থিতিটো ইমান ভাল নাছিলে কাৰণ ইয়াত অহা মানে 10-15 লাখ এতিয়া আহোঁ মিডিল মেন থ্ৰু দি আহিবা আপুনি গভৰ্মেণ্ট টু গভৰ্মেণ্ট টু এতিয়ালৈ ইণ্ডিয়াত হোৱা নাই এতিয়া জাষ্ট নেপালত হৈছে বিনা টকাত আপুনি আহিব পাৰে কিন্তু ইণ্ডিয়াৰ পৰা যদি আহে উইদাউট মিডিল মেন আপুনি আহিব নোৱাৰে অ'কে তেতিয়া তেতিয়া মই কৰিছিলোঁ সেই সময়ত মই মানে সপ্তাহত বা মাহত মানে 20-25 ঘণ্টা মই কামটো কৰিছিলোঁ এক্সট্ৰা 20-30 হাজাৰ টকা পাইছিলোঁ কাৰণ তেতিয়া অসুবিধাও আছিলে মই কিবা এটা কৰিবলৈ আহিছোঁ ইমান দূৰ পৰিয়াল এৰি আহিছো কিবা ইয়াত যদি কিবা ইনকম কৰিব পাৰো ইন ফিউচাৰ বেটাৰ বেটাৰ এণ্ড অফ দা মাই ফেমিলি ইজৰাইলত ৱৰ্ক কালচাৰটো কেনেকুৱা তেখেতসকলৰ নিজৰ মানুহৰ? বিৰাট ভাল এটা কথা আপোনাক জনাইছো ইয়াত কাম বুলি বস্তুটো ইয়াতে কামত বিৰাট খজক ইয়াতে কাম বুলি ক'লে লাজ নকৰে আমাক যেনে কৰো তাই চুইপাৰ সি কাম কৰে ক্লিনিং কৰে মোৰ আগৰ মই য'ত কাম কৰিছিলোঁ মোৰ আগৰ যোনটো বছ আছিলে তেখেতৰ নাতিয়েকে ৰাতি চিকিউৰিটি কৰে বিল্ডিঙত চিকিউৰিটি কৰে তেখেতে বিয়া পাতিলে ডক্তৰ এটা ডাঙৰ ডক্তৰৰ ছোৱালীজনী এই তাতে এনেকুৱা কালচাৰ নাই যে তই এই কাম কৰিছ চিকিউৰিটি মই ডক্তৰ হয় মই জীয়েকক বিয়া নিদিওঁ এনেকুৱা নাই এই কালচাৰ নাই কাম কাম যিকোনো কাম কৰে আপুনি আকৌ এই যে ফৰেইনাৰ আৰু ইয়াৰে লোকেল সমানে টকা মানে যে ফৰেইনাৰ আহিছে এনেকুৱা কম দিওঁ যেনেকুৱা গাল্ফ কাণ্ট্ৰিত আছে যেনেকুৱা আপুনি আৱাৰ চিষ্টেম তাতে কিমান দিব এক্সট্ৰা আপোনাৰ যদি এক্সট্ৰা টাইমত যদি কাম কৰে তাৰে কিমান দিনাৰ 5 দিনাৰ 6 দিনা দিয়ে ইয়াত নহয় ইয়াত মিনিমাম 40-50 ইয়াৰে চিকেলটো পায় মানে মাজত কোনো ভিন্নতাটো নাই সকলোৱে সমান ইহঁতৰ মতে সকলোৱে সমান কামটো সকলো কামটো সমান বুলি কয় ইহঁতে নিজে নিজৰ ঘৰৰ বাথৰুম বিলাক টয়লেট বিলাক ইয়াত চুইপাৰ নাহে কৰিবলৈ ইহঁতে নিজে কৰে আচ্ছা, সি বা ডক্তৰ হওক ইঞ্জিনিয়াৰ হওক এতিয়া যেতিয়া যুদ্ধ হৈ আছে বা তাৰ সেনাবাহিনী যি আছে সেই সেনাবাহিনী যুঁজি আছে, তাৰ যিসকল ইহুদী আছে সেইসকল ইহুদীয়ে ছাপোৰ্ট কেনেকুৱাকৈ আগবঢ়াইছে? আপোনাক তো আৰু এটা ইয়াতে মই আৰু এটা ভাল প্ৰশ্নটো কৰিলে ছাপোৰ্টটো পুৰা অল ইজৰাইলৰ ছাপোৰ্ট আছে গভৰ্মেণ্টৰ আপুনি ইয়াতে ইয়াতো অপজিচন আছে ন যেনেকুৱা ইণ্ডিয়াত আছে এতিয়া ইণ্ডিয়াতো আপুনি শুনিছে আমাৰ প্ৰাইম মিনিষ্টাৰে ছাপোৰ্ট কৰিলে ইজৰাইলৰ লগত আছে উই ষ্টেণ্ড উইথ দ্য ইজৰাইল আমাৰ ইয়াতে কাম কৰা মানুহবিলাক আমিও কওঁ উই ষ্টেণ্ড উইথ দ্য ইজৰাইল কিন্তু তাতে শুনিছো এই হামাছৰ বিৰুদ্ধে খবৰ কোনোবাই ছাপোৰ্ট কৰি আছে কিন্তু ইয়াত নহয় ইয়াত যে ইজৰাইলৰ গভৰ্ণমেণ্টে যোনটো ডিচিজন লৈছে এতিয়া বিপদৰ সময় উই উইল ষ্টেণ্ড উইথ দ্য ইজৰাইল বুলি অপজিচনে কৈছে আমি একেবদ্ধ হৈ যুদ্ধ কৰিম এনেকুৱা আছে পলিটিকেল ইয়াতে মানে মানে নাই আৰু মোৰ দেশ এতিয়া বিপদত আছে আমি একেলগে যাব লাগে তাতে কোনো পলিটিকেল পাৰ্টি সিহঁতৰ কি কয় তাক আৰু নিজৰ বেনিফিটটো নাচায় আৰু এতিয়া এতিয়া প্ৰথম দেশ আৰু যোনবোৰ ৰিটায়াৰ্ড আৰ্মি আছে বা ইয়াতে কেনেকুৱা আছে জানেনে এতিয়া যোনবোৰ আৰ্মি আছে এতিয়া ধৰকচোন 1.5 লাখ 2 লাখ আৰ্মি আছে দেশৰ নহয় জানো আৰু ৰিজাৰ্ভত আছে ৰিজাৰ্ভত কোনবোৰ আছে যোনবোৰ 18 ইয়াৰ্ছ অল্ড ল'ৰা বা ছোৱালী ইয়াতে 18 বছৰ হোৱাৰ লগে লগে ইহঁতে ট্ৰেইনিং ল'ব লাগে ছোৱালী ল'ব 2 বছৰ আৰু ল'ৰাই ল'ব 3 বছৰ এনেকে পুৰা এক যেনেকৈ আমাৰ 9 মাহৰ 1 বছৰৰ ট্ৰেইনিং থাকে আৰ্মিৰ পুৰা ইহঁতে ট্ৰেইনিংটো লৈ ঘৰত আহে ট্ৰেইনিং নকৰিলে আকৌ গভৰ্ণমেণ্ট সুবিধাবিলাক সিহঁতে নাপায় তো ইমান যিমান ইজৰাইলী আপোনাৰ চিটিজেন আছে এবভ দ্য এজ অফ 18 ছোৱালী বা ল'ৰা হওক ইহঁতে সকলো একো একো গৰাকী প্ৰশিক্ষিত সেনা, যদি প্ৰয়োজন হয় তেখেতসকলে মানে যুদ্ধত নামিবৰ বাবে প্ৰস্তুত। এই যে কৈ আছো আজি আজি যাৰ ল'ৰাক কিডনেপ কৰিছে বা কোনোবা এইটো হোষ্টেজ হৈ আছে ইহঁতৰ বাপেকে বন্দুক ধৰি গ'ল চব সকলোৱে এতিয়া বৰ্ডাৰ লয় গাজা পাটিত এতিয়া আমাৰ 1.5 লাখ মানে 1 লাখ 1.5 লাখ আৰ্মি এতিয়া তাতে নিয়োজিত হৈছে বুলি শুনিছো তাতে ডিপ্লয় হৈছে আৰু
গোটে তো নাই, এতিয়া সিকিউরিটি আছে ইসরায়েলের সিকিউরিটি কেটা ধরছেন আরবিক কাউন্ট্রির লগত ইয়ার বর্ডারটো শেয়ার করে সকল ঠাইতে আছে না। আমি ইমান 1.5 লাখ আর্মি তো এটা সকল মানে এটা নয় যে ট্রেন যুদ্ধ ক্ষেত্রে আর্মি আমি বলে কৈছো, হয় মানে কি কম আর তাকে, এতে গভর্নমেন্ট এমপ্লয় নয়, ইহঁতের খরচারে ইহঁতে গৈছে বন্দুক লৈ কিনে, কোনোবাই 45 বছর কোনোবাই 50 বছর 60 বছরও আর্মি হতে বন্দুক লৈ পেলে এই রিজার্ভ আর্মি বুলি কয়, ইয়াতে গৈছে লড়াও গৈছে, যোনবোৰ ঘৰত আছিলে এটা লড়াবিলাক বহুত কম ঘৰত সব গৈছে গৈ। আমি আমি দেখিছিলোঁ বহু ভিডিঅ' এনেকুৱাও আছে যে তাৰ স্থানীয় লোকে খোৱা বস্তু বনাই সেনাবাহিনীক দিছে, আগবঢ়াইছে খোৱা বস্তুবোৰ, তো সেইবোৰ আপুনি দেখিছেনে তাত কিবা হোৱা তেনেকুৱা? নাই মোৰ এতিয়াতো মই নিউজতে চাইছো, কাৰণ মই তো জেৰুচালেমত জব কৰি আছো, কিন্তু এইটো নিউজটো পাই আছো, যেনেকুৱা আমাৰ লংগৰ লাগে ন, যেনেকুৱা ইয়াৰ শিখ টেম্পলৰ ওচৰত যিমান লংগৰ লগায় এনেকুৱা লংগৰ যেনেকে এনে সব ডিষ্ট্ৰিবিউট কৰি আছে। এতিয়া দেশত এন্তৰ প্ৰথম দেশ এন্তক আমাক ইণ্ডিয়ান যদি খুজিব প্ৰথম কি আছে, আমি ধৰ্ম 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 বুলি কওঁ নহয়, ইহঁতে প্ৰথম কয় দেশ, তাৰপিছত বেলেগ দেশ প্ৰথম, সেইটোৰ কাৰণে আজি ষ্ট্ৰং ন, ৱৰ্ল্ডৰ ষ্ট্ৰংগেষ্ট আৰ্মি ইজৰাইল। আচ্ছা, ইয়াত কোনটো পাচলি, মানে অসমৰ কোনটো পাচলি আপুনি তাত বিচাৰি নাপায় ইজৰাইল বা জেৰুজালেমত? নাপাওঁ বুলি ক'লে এতিয়া আমি লাই শাকটো নাপাওঁ, লাই ইয়াতে শাক নাপায়, লাই শাকটো খাব মন যায়, লাই শাকটো নাপাওঁ, বহুতো বস্তু এনে ব্রিঞ্জল বেগেনটো পাওঁ, লাও পানী লাও পোৱা যায়, কিন্তু আমাৰ অসমৰ যেনেকা খোৱাত নহয়, নিজৰ দেশৰ খোৱাটো খোৱা যায়। ফুলকবি বন্ধাকবি এইবোৰতো পায়। ফুলকবি বন্ধাকবিটো পায়, মই কালি শুক্রবাৰে দিনা মই বজাৰ গৈছিলোঁ, কাৰণ মই শুক্রবাৰে বজাৰ কৰোঁ, মানে থাৰ্চডে বৃহস্পতিবাৰে দিনা মই বজাৰ কৰিছিলোঁ, তেতিয়া টমেটোৰ কিলোটো আছিলে 2-3 টকা কিলো, ইয়াতে যেতিয়া মই গলো বজাৰত 22 টকা হৈ আছে, কাৰণ তেওঁ টমেটো নাই। ফুলকবি কিনিলো 15 টকা কিলো, যোনটো 5 টকা কিলো পাইছিলে, কাৰণ এতিয়া দাম এই বাঢ়িছে সময়ত এই যে যুদ্ধৰ যুদ্ধৰ বাবে, সময়ত যুদ্ধৰ বাবে বস্তুৰ দাম বাঢ়িছে। দাম বাঢ়িছে, মানে মেইনলি যোনবোৰ এগ্ৰিকালচাৰ চেক্টৰত এই আৰবিক পিপুল বিলাকে নিয়োজিত, ইহঁতে ইহঁতে মোষ্টলি প্ৰডাকশ্যনৰ ক্ষেত্ৰত আছে, ইহঁতে এতিয়া নাই আৰু, ইহঁতেও মাৰ্কেটলৈ কম আহিছে, ইহঁতকতো ভয় আছে। এনে মেক্সিমাম যিমান পেলেষ্টাইনৰ বিলাক মানুহ আছে, যোনবোৰ ৱেষ্ট বেংগৰ যোনবোৰ পেলেষ্টাইন মুছলিমবিলাক আছে, ইহঁতে গোটেই আহি কিনে ইজৰাইলৰ চেণ্টাৰতে ইহঁতে কাম কৰে, এই যিমান ডিপাৰ্টমেণ্টৰ ষ্ট'ৰ হওক, ৰাস্তাৰ কাম হওক, বা যিমান এইবোৰ জেবেলবিলাক যিমান ডাষ্টবিন উঠোৱা কাম হওক, মেক্সিমাম এই আৰবিক মুছলিমবিলাকে কৰে, এতিয়া ইহঁতে এতিয়া কম কম দেখা পাইছে আৰু, তাতে সেইটো কাৰণে চাগে তাত এতিয়া মানে অকণমান লেবাৰ ক্ৰাইচিছো হৈছে, তেতিয়াহ'লে লেবাৰ ক্ৰাইছ হৈছে যেন পাওঁ। লেবাৰ ক্ৰাইচিছো হৈছে। 5 টকাৰ টমেট' এতিয়া কিমান টকাত কিনিলে আপুনি? 22 টকা কিলোত কিনিলো, 22 টকাত কিনিছে, মানে 500 টকা কিলো, 500 টকা কিলো। আগতে কিমান শ টকা কিলো কিনিছিলে? আগতে কিমান পৰিছিলে, 70 টকা মানত পাইছিলো আৰু। 70 টকাৰ টমেটো এতিয়া 500 টকা দি কিনিবলগীয়া হৈছে। অকণমান অসুবিধাৰ দিন হৈছে আৰু কিন্তু আপুনি আজি আজি অলপ কমিছে, আজি আজি পাইছো, আজি অলপ কমতে পাইছো, আজি 12 টকা হৈছে, 10-12 টকাত পোৱা হৈছে আজি। আপুনি কি অনুমান কৰে যুদ্ধ কিমান দিন টানিব আৰু কিমান দিন চলিব? কবাতো নোৱাৰি এতিয়া বৰ্তমান লৈ, এতিয়া মেইনলি ইহঁতৰ যোনটো হোষ্টেজ বিলাকক আগতে ইহঁতে ৰেস্কিউ কৰোৱা কথা আছে, যদি ৰেস্কিউ হৈ যায় হোষ্টেজটো তেতিয়াহ'লে সোনকালে খতম হ'ব বুলি ভাবিছোঁ। তাৰে পিছত মাজতে আৰু যোন চুবুৰীয়া বৰ্ডাৰ কাণ্ট্ৰিবিলাক আছে, ইহঁতৰ উগ্ৰপন্থী সকলেও মানে অলপ ইজৰাইলক টার্গেট কৰিছে। ভাবুকি ভাবুকি দি আছে, এতিয়া ক'ব নোৱাৰো, এতিয়া ফাইটটো এতিয়া ওৱান ওৱান ছাইডত হয়, ওৱান বৰ্ডাৰত না তিনিও ফালে হয় ক'ব নোৱাৰো। মাজতে শুনিছোঁ যে এতিয়া ইৰাণো মানে ইনডাইৰেক্টলি ইনভলভ আছে বুলি, এইটো এইটো ৱাৰত জাষ্ট এটা এইবোৰ নিউজ বিলাক আহি আছে, ক'বতো নোৱাৰি কিমান মন হয় আৰু, এক মাহ মিনিমাম 1 মান্থ টো এইটো টানিব, 1 মান্থ বা 2 মান্থ তেতিয়াহ'লে আৰু অকণমান ক'ব এমাহ পাৰে কষ্ট কৰিব লাগিব, বাট চাব লাগিব। আপুনি হয়। যিহেতু আপুনি এটা ডিচিশ্যন লৈছে যে আপুনি এতিয়া উভতি নাহে, আপোনাৰ মালিক যাৰ নাতি অপহৰণ কৰি লৈ যোৱা হৈছে, নাতিক হয় হয় নাতিৰ গাৰ্লফ্ৰেণ্ডকো অপহৰণ কৰি লৈ যোৱা হৈছে, আপুনি এই বিপদৰ সময়ত আপনি মালিকৰ হয় এই এইটো নিউজটো আপনি চলাইছে, আমি নিউজ চলাইছোঁ, চলিছে বুলি গম আমি পাইছে, চলাইছোঁ হয়। ভিডিঅ'ত চ' লৈছিলে আপুনি তেখেতৰ মাকৰ লগতো। এই বিপদৰ সময়ত মালিকক এৰি আহিব বিচৰা নাই, খুব এটা প্ৰশংসনীয় পদক্ষেপ। আশা কৰোঁ আপোনাৰ মালিকৰ নাতি সোনকালে উভতি আহক আৰু আপুনিও তাত সুৰক্ষিত থাকক, আৰু আপোনাৰ লগত আন যিসকল লোক আছে তেখেতসকলেও সুৰক্ষিত থাকক আৰু সোনকালে এই যুদ্ধৰ ওৰ পৰক। বহুত বহুত ধন্যবাদ আমাৰ লগত থকাৰ বাবে।
ধন্যবাদ নীল ভট্টাচার্য ডাঙরিয়া, ধন্যবাদ, থ্যাংক ইউ সো মাচ।